Hello everyone. Welcome to another vlog. আজি আমি আপোনালোকে হয়তো দেখি গম পাইছে যে আমি আজি কৰবাত যাবলৈ লাইছো আৰু লগতে আমাৰ লগত ব্ৰুনো আছে ব্ৰুনো আসলতে আমি আজি আমাক ব্ৰুনক কত লৈ যাম আমি ব্ৰুনৰ বিউটি পাৰ্লাৰত যাম আজি ব্ৰুনো যেহেতু এটা টিবেটিয়ান শিজু ব্ৰীড হয় ইয়াৰ চুলিবিলাক হয়তো আপোনালোকে দেখিছে বহুত বেছি দীঘল হৈ যায় সেইকাৰণে সময়মতে যদি নকটাও তেতিয়া কি হয় ইয়াৰ চুলিবিলাক বহুত জট লাগি যায় আৰু পাছত মানে মেইনটেইন কৰিবলৈ বহুত প্ৰব্লেম সেইকাৰণে আমি সদায় দুমাহৰ মূৰে এনেকৈ ব্ৰুনক পাৰ্লাৰত লৈ যাওঁ আজি আপোনালোকক দেখুৱাম আহক এইটো ক'ত সোমাইছেগে এটা মেকুৰী কেতিয়াবা হয় ক'ত মেকুৰী ক'ত এইটো জংঘলৰ মাজত সোমাইছেগে ফুলৰ মাজত এইটো মেকুৰী দেখিছে না জানি আমি পাই গ'লো সেই ব্ৰুনৰ চেলুন Let's go. ব্ৰুনো ভয়তে কুচত ঠিক হ'ল এতিয়া বিৰাট ভাল হৈছে গম পাই নেকি মানে আগতেও হৈছে যে সেইকাৰণে গম পাই গ'লো জেগাটো চাই পেলাই গম পাই গ'ল গা ধুব বুলি আৰু এটা আছে চব্জি দেখোঁ सब गाड़ी रेडी है क्या करना है इसका ओके नॉट्स भी है ना तो 1 इंच से ज़्यादा है 1.5 नहलाने के बाद क्या तो बात खुल जाए साबुन 1 इंच रखिए ठीक है 1 इंच रखिए আমি ব্ৰুনক ভিতৰত সোমাই থৈ আহিলোঁ তেওঁলোকক প্ৰায় 1.5 hour মান লাগিব এইবিলাক চেলুনখনৰ লগতে এইবিলাক খেলনা বস্তু আছে বহুত পেট ষ্ট'ৰ এইবিলাক এনেকৈ বস্তু আছে সিহঁতৰ কাৰণে খেলনা বল চল এইবোৰ কিবা কিবি বস্তু আছে এইবিলাক লৈ গৈছিলোঁ আগৰবাৰ গোটেই ফালি চেচ কৰি দিলোঁ একেদিনাই ফালি আমি এনেকুৱাটো লৈ গৈছোঁ এইটো আছে বাৰু এইটো এতিয়াও আছে এনেকুৱাটো যিটো লৈ গৈছিলোঁ এই অঁ এই বান্দৰৰ নিচিনাটো এইটো এইটো নাই এইবিলাক হৈছে পেটবিলাকৰ বিস্কিট কিমান ধুনীয়া শ্বেপত বনাই থৈছে এইবিলাক এইটো মেকুৰীৰ কাৰণে এইটো কেট হয় এয়া এইটো মেকুৰী এইবিলাক আমাৰ ব্ৰুনৰ নিচিনা পেটবিলাকৰ কাৰণে কেলছিয়াম বস্ত লগতে এইবিলাক সিহঁতি খাব পাৰে চুবাই থাকিব পাৰে এনেকুৱা পেকেট এটা লৈ যাম ব্ৰুনৰ কাৰণে দুটামান এইটো দিলে প্ৰফিটটো কি হয় এইটো চুবাই থাকিলে কেলছিয়ামটোতো পায়ে আৰু লগতে সিহঁতৰ দাঁত চাতবিলাকো চাফা হৈ যায় চাফা হয় ব্ৰুনক আমি পাৰ্লাৰতে থৈ পেলাই এতিয়া আমি এইখন ক'ত কৈ দিয়ে অকণমান গান ফৰ গ্ল'ৰী এইখন হৈছে মোৰ যিখন একাডেমীত মই শ্বুটিঙৰ ট্ৰেইনিং লওঁ সেইখন ট্ৰেইনিঙলৈ আহিছোঁ আমি এতিয়া আৰু অকণমান ওপৰলৈ দেখুৱাই দিয়ে আপোনালোকে এইফালে পাছফালে দেখিব ইয়াৰ বেকগ্ৰাউণ্ডত আছে গান ফৰ গ্ল'ৰী একাডেমী এখন 2012ত আমাৰ ইণ্ডিয়াৰ কাৰণে যে ব্ৰঞ্জ মেডেল জিকিছিলে পিপ চাইড ৰাইফলত জিকিছিলে তেওঁ এইফালে দেখুৱালে ভাল লাগিব এইফালে দেখুৱালে ভাল লাগিব সেইকাৰণে ঘূৰাই দিলোঁ মই আমাৰ 2012ত ইণ্ডিয়াৰ কাৰণে ব্ৰঞ্জ মেডেল জিকিছিলে গগন নাৰায়ণ তেওঁ শ্বুটিঙত জিকিছিলে পিপ চাইড ৰাইফলত তেওঁ এইখন একাডেমী খুলিছে এইখনৰ চেণ্টাৰ বহুত জেগাত আছে পুনেত আছে বেংগলোৰত ইয়াত তেনেকৈ কোচ দুজন আছে ট্ৰেইনিঙৰ কাৰণে তেওঁ ইয়াত নাথাকে তেওঁ নৰ্থ ইণ্ডিয়াত ক'ৰবাত থাকে নাজানো ক'ত থাকে নৰ্থ ইণ্ডিয়াত থাকে কিন্তু এইখন ইনষ্টিটিউটখন ভাল মই ইয়াত 2 মাহৰ পৰা লৈ আছোঁ ট্ৰেইনিং এতিয়া আজি আকৌ আহিলোঁ মই সপ্তাহত 3 দিন আহোঁ আজি এতিয়া ভিতৰলৈ যাওঁ বলক তাৰপিছত ভিতৰত চাবগৈ বক্সটো কি আনিছা কৈ দিবা নি অকণমান এই বক্সটো কি ইমান নাজানো নহয় আকৌ সেইকাৰণে সুধিছোঁ এইটো ৱেপনটো আচ্ছা ৱেপনবিলাক ইয়াত থাকে পিষ্টল হয় পিষ্টলটো কোনটো ইয়াত এইটো এইটো পিষ্টল এইটো এয়াৰ চিলিণ্ডাৰটো হয় এই যিবিলাক ৱেপনবিলাক সেইবিলাক মানে গানবিলাক তোমাৰ এয়াৰ প্ৰেছাৰত ফায়াৰ কৰে এয়াৰ প্ৰেছাৰত ফায়াৰ কৰে কিছুমান থাকে স্প্ৰিঙত ফায়াৰ কৰে এইবিলাক এয়াৰ প্ৰেছাৰত ফায়াৰ কৰে এইটো এয়াৰ চিলিণ্ডাৰটো হয় এয়াৰ প্ৰেছাৰ চিলিণ্ডাৰ এইটো ইয়াত লগাব লাগে যেতিয়া ফায়াৰ হয় তেতিয়া প্ৰেছাৰটো ইউজ হৈ পেলাই সেই পেলেটটো আগ লাগে এইটো বস্তু কি হয় এবাৰ কৈ দিবা নেকি
এইটো হৈছে পেলেট তাৰমানে তোমাৰ এই পিষ্টেলবিলাকত যিবিলাক এয়াৰ ৰাইফল হয় সেইবিলাকত বুলেট ইউজ কৰিব নোৱাৰি আৰু আমি বুলেট ইউজ কৰিবৰ কাৰণেতো আমাৰ ওচৰত পুলিচৰ পাৰ্মিশ্যন নাই চ' যিবিলাক স্পৰ্টছৰ মানুহ হয় সেইবিলাকে পেলেটছ ইউজ কৰে বুলেটছ নকৰে এই বস্তুটো হৈছে টাৰ্গেট যিটো হিট কৰে এনেকৈ তাত তেনেকৈ থৈ লয় নি এনেকৈ গুচি যায় বস্তুটো বেলেগ কিয় নেদেখোঁ এইটো ভাল লাগিছে এইটো মটৰটো আছে ন এইটো মটৰটো আছে সি মটৰটো এবাৰ চলাই দিলে সেইখনত এইফালে আকৌ আহিছে আচ্ছা নাইচ এইফালে সুব্ৰতে টাৰ্গেট বনাইছে দেই মই গমেই নাপালোঁ লাগিলে নাই লগা না তেতিয়া আমি গম পাম সেইটো লাগিলে নাই লগা এইটো আহি গ'ল হয় লাগিলে তুমি একদম মিডিলত হেৰি কৰিব নোৱাৰিলা কিন্তু তথাপি পাৰিছা ভুল চাই হোৱা নাই তাৰ ৰিজাল্ট তুমি এটাত ভুল চাই পাৰিলা সেইকেইটা বাহিৰত দুটা বাহিৰত গ'ল কিন্তু এটাত পাৰিছা আকৌ দেই ভাল হৈছে কিন্তু পাৰিছা মানে টাৰ্গেট কৰিব থেংক ইউ এইফালে আমাৰ সুব্ৰতৰ ট্ৰেইনিং চলি আছে আৰু হয়তো এঘণ্টামান সময় লাগিব সেইকাৰণে মই ভাবিলোঁ যে মই অলপ দেৰি বহিয়ে লওঁ আৰু লগতে ইফালে আকৌ আমাৰ ব্ৰুনৰটো গ্ৰুমিং চলিয়ে আছে ব্ৰুনৰো সময় লাগি যাব 1 ঘণ্টামান সেইকাৰণে তেতিয়ালৈকে এইফালে সুব্ৰতৰ একদম ধুনীয়াকৈ মিলি গ'ল আৰু সুব্ৰতৰ ট্ৰেইনিং শেষ হ'ব শেষ হোৱাৰ পাছত আমি ব্ৰুনক সেইফালে পিক আপ কৰি ল'ম হিৰো একদম টিপটপ কৰি আহি গ'ল ব্ৰুনক চুলি কাটি খুব জপিব এতিয়া ইফালে গৈছে ব্ৰুন মই প্ৰায় 1.5 ঘণ্টাৰ ভিতৰত সোমাই থাকিল ন সেইকাৰণে সি এতিয়া খুব জঁপি আছে আহি পেলাই এনেকুৱাই কৰে প্ৰত্যেকবাৰে এনেকুৱা এতিয়া নৰয় খুব জঁপিয়াব এতিয়া সুব্ৰতৰ ট্ৰেইনিং শেষ হৈ গ'ল লগতে আমি ইয়াৰ ব্ৰুনকো পিক আপ কৰিলোঁ আৰু এতিয়া আমি আচলতে ৰাতিপুৱা বহুত কম খাইছিলোঁ মই অকণমান পিঠাগুড়ি খাইছিলোঁ আৰু সুব্ৰতে অলপমান ভাত খাইছিলে তো সেইকাৰণে আমাৰ ভোকো লাগিলে সেইকাৰণে আমি এখন আজি নতুনকৈ অ'পেন কৰা ৰেষ্টুৰেণ্টত আহিছোঁ এই ৰেষ্টুৰেণ্টখনৰ মেইন এট্ৰেকশ্যনটো হৈছে এইটো যে ইয়াৰ ভিতৰত এটা waterfall আৰ্টিফিচিয়েল এটা জলপ্ৰপাত আছে সেইকাৰণে মানে এই ৰেষ্টুৰেণ্টখন বহুত ট্ৰেণ্ডিং হৈ আছে ছ'চিয়েল মিডিয়াত পুৰা ফটো ভিডিঅ' এইবিলাক আহি আছে সেইকাৰণে আমি ডিচাইড কৰিলোঁ যে আমি আজি এইখনত সোমাই চাওঁ মেনুখন ভালকৈ বুজি পোৱা নাই এটা পৰ্ক আইটেম আছে এছিয়ান পৰ্ক বেলি মই ভাবি আছোঁ খাবলৈ মন কৰিছে আছে যদি দি দিয়া সেইটো দি দিয়া এইটো অলপ চাইনিজ টাইপ হ'ব নেকি সেইটোকে দিওঁ আৰু লগত কি দিছে এটা প্ৰনছ এটা পমফ্ৰেট আৰু তুমি চিকেন উইংছ দিম বুলি কৈছা চিকেন উইংছ এটা ষ্টাৰ্টাৰ্ছ পমফ্ৰেট ৰাৱা ফ্ৰাই ৰাৱা মানে হৈছে আমাৰ যিটো চুজিটো দি পেলাই মাছৰ এটা লেয়াৰ মাছৰ ওপৰত এটা চুজি লেয়াৰ বনাই দিয়ে মেৰিনেট কৰে একদম মানে শকতকৈ এটা লেয়াৰ বনাই দিয়ে আৰু তাৰপিছত ডিপ ফ্ৰাই কৰে এই বস্তুটো কিন্তু অসমত চুজিটো এনেই আমি মিঠা চেনি দি পেলাই এনেকৈ হেৰিকৈ খাওঁ ন হেৰি নিচিনাকৈ চাহৰ লগত খাওঁ কিন্তু ইয়াত চুজিটো মাছৰ ফ্ৰাই কৰিবৰ কাৰণেও ইউজ কৰে আৰু এই বস্তুটো খুব বেছি ইউনিক এটা টেষ্ট খুব ভাল লাগে বাহিৰে হ'লে পিজ্জা নহয় আৰু পিজ্জাটো কোনোদিন বাকী থাকি নাযায় এই আজি পিজ্জাই দিছে আপোনালোকক যে কৈছোঁ যে আৰ্টিফিচিয়েল ৱাটাৰফল এইটোৱে হয় ইমানেই আৰু বেংগলত আপুনি বেছি কি আশা কৰিব যিমান পাৰিছে সিমানেই বনাইছে এয়া ফাইনেলি আমি ঘৰ পালোহি আজি প্ৰায় গোটেই দিনটো আমি বাহিৰত থকাৰ নিচিনা হ'ল আমি ৰাতিপুৱা 11টা বজাতে ওলাই যোৱা আৰু ঘৰ পাওঁতে এতিয়াতো প্ৰায় 4:30 মান বাজিয়ে গ'ল
ভাগৰ লাগিছে যথেষ্ট এতিয়া আৰু ৰাতি আমি আজিতো আমাৰ কুকু নাহে গতিকে নিজে বনাই মেলি কিবা এটা খোৱাটো চাগে কম হ'ব কাৰণ আমি আজি তাত বহুত খালোঁ সেইকাৰণে অলপ লাইটকৈ কিবা এটা খাই যদি ভোক লাগে আৰু অলপ লাইটকৈ কিবা এটা খাই দিনটো সামৰণি মাৰিম তাৰ লগতে ময়ো নিজৰ আজি মোৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ আপোনালোকে কমেণ্ট কৰি জনাব কেনেকুৱা পালে চাই আৰু লগতে প্লিজ লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ এণ্ড টেক কেয়াৰ বাই